ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত আছে অসম আৰক্ষীৰ ৰণচালী। জালুকবাৰী আৰক্ষী চকী আৰু গড়চুক থানাৰ উদ্যোগত মহানগৰীৰ তেতেলিয়াত চলিল এক যুটীয়া ড্ৰাগছ বিৰোধী অভিযান। অভিযানত আৰক্ষীয়ে ড্ৰাগছসহ এটা বেপাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। এই অভিযানত আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 15টা সন্দেহজনক ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, 5টাকৈ মোবাইল ফোনৰ লগতে কিছু নগদ ধন জব্দ কৰে। লগতে জব্দ কৰে AS01MA0030 নম্বৰৰ এখন বৰফিগো বাহনো। ড্ৰাগছৰ বিৰুদ্ধে মুঠতে অব্যাহত আছে অভিযান আৰু অভিযান তীব্ৰতৰ হৈ পৰিছে। যিকোনো স্থানতে যেতিয়া তেতিয়াই অভিযান চলিছে। এনেধৰণৰ ড্ৰাগছ মাফিয়াক কৰায়ত্ত কৰাৰ বাবে সকলো ধৰণৰ কৌশল অৱলম্বন কৰা হৈছে। ড্ৰাগছে যিহেতু অসম চানি ধৰিছে, সেয়েহে ড্ৰাগছ মুক্ত কৰাৰ বাবে আৰক্ষীয়ে পণ লৈছে। আৰু জালুকবাৰী আৰক্ষী লগতে গড়চুক থানাৰ উদ্যোগত মহানগৰীৰ তেতেলিয়াত চলিল এক যুটীয়া ড্ৰাগছ বিৰোধী অভিযান। এই অভিযানত আৰক্ষীয়ে ড্ৰাগছসহ এটা বেপাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। এই অভিযানত আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 15টা সন্দেহজনক ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, 5টাকৈ মোবাইল ফোনৰ লগতে কিছু নগদ ধনো জব্দ কৰে।